নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি ফাৰ্ষ্ট ভ্লগ বনাই আছোঁ আৰু মাৰ সৈতে। এ আছে মা, হাই বুলি কচোন, মা হাই হাই বুলি কয় এবাৰ। হাই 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 এবাৰ হাই। এয়া মা, তো মাৰ লগত বজাৰত গৈ আছোঁ। আজি ফাৰ্ষ্ট মাৰ লগত ভ্লগ বনাই আছোঁ, তো ভিডিঅ'টো চাব আৰু আপোনালোকৰ ছাপৰ্ট অবিহনে মৰম অবিহনে আমি কেতিয়া আগুৱাই যাব নোৱাৰোঁ। প্লিজ ছাপোর্ট করব আর চ্যানেলটা সাবস্ক্রাইব করব, লাইক করব ভিডিওটা ভাল লাগিলে। আর এটা আমি বজার গই আছো, মার এটা মায়ের বজার কিনব, কিবা বস্তু কিনে বলে, তো চাই থাকবে ভিডিওটা শেষলৈকে। তো এতিয়া গই আছো বজারত, লগত আছে এয়া মা, মানে মানুহে চাই আছে দাদা। তো ফাইনালি আহি পালো বজারত আৰু মা চুৱেটাৰ চাই আছে। মায়ে চুৱেটাৰ কিনিব আহিছে, চুৱেটাৰ কেনে ৰঙৰ লাগে মা? ৰং মায়ে চুৱেটাৰ পচন্দ কৰি আছে। বৰ্তমান মানে লাষ্ট ছিজন না, চুৱেটাৰ মানে শেষ হৈ গৈছে। একদম পিয়ৰ ইউলৰ না? আচ্ছা বেলেগ লাগিছে একদম, মজা। পচন্দ হৈছে না এইখন? পচন্দ হৈছে মাৰ, পচন্দ ল'লো এইখন, পচন্দ হৈছে বোলে এইখন। এতিয়া আজি আৰু ব্লগটো ইমানে সামৰিছোঁ, তো লগ পাম নেক্সট ভিডিঅ'ত। টাটা, বাই বাই।